हेलो एवरीवन आमकां बरंगात फ्रॉम नीलता खावट यूट्यूब चैनल आपलोक সকলোকে স্বাগতম জানাইছো সো বন্ধু বান্ধৱসকল বনাইছো আপোনালোকৰ সন্মুখত নতুন এটা ভিডিঅ' সো আজিৰ এই ভিডিঅ'টোত খুব গুৰুত্বপূৰ্ণ এটা বিষয় লৈ আছো আপোনালোকে চাব সো বলক আমি আৰম্ভ কৰো সো বন্ধু বান্ধৱসকল আজিৰ ভিডিঅ'টোত কোৱা হ'ব যে ছাগল আপোনাৰ ছাগলীটো যদি মানে পোৱালি দিছে আৰু এই ছাগলীয়ে যদি পোৱালিটো গাখীৰ দিবলৈ নিবিচাৰে তেনেহ'লে আপোনালোকে ছাগলীটোৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব ছাগলীটো কি হৈছে তো হেতুৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব ছাগলীটো যদি কোনো ধৰণৰ বেমাৰ আজাৰ থাকে তাৰপিছত নিউট্ৰিচন যদি ঘাটতি থাকে তেনেহ'লে ছাগলীটোৱে কেতিয়াও পোৱালিক গাখীৰ দিব নিবিচাৰিব তো সেয়ে আপোনালোকে ছাগলীটোৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব ছাগলীটো যদি নিউট্ৰিচন ঘাটতি থাকে যেনেদৰে ছাগলীটো মানে ক্ষীণ হ'বলৈ ধৰিছে ছাগলীটোৱে মানে ইমান শক্তিশালী নহয় দুৰ্বল সো হেনেকুৱা হলে ছাগলীটোৱে কেতিয়াও মানে গাখীৰ দিব নিবিচাৰিব পোৱালি সো আপোনালোকে হেতুৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব যে ছাগলীৰ নিউট্ৰিচন কিমান নিউট্ৰিচনটো ভালনে সো নিউট্ৰিচনৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব সো ফাৰ্স্ট অফ অল আপোনালোকে নিউট্ৰিচনৰ লক্ষ্য ৰাখিব লাগিব আৰু এটা কাৰণ ছাগলীয়ে পোৱালি গাখীৰ দিব নিবিচাৰে হেতু কোনো ধৰণৰ বেমাৰ আজাৰ যদি থাকে তেনেহ'লে ছাগলীয়ে পোৱালি কেতিয়াও গাখীৰ নিদিব সো হেতুৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব যেনেদৰে ছাগলী যদি কোনো ধৰণৰ মানে জ্বৰ কাহ চৰ্দি ঠাণ্ডা মানে লাগি থাকে পাতল পায়খানা নিউমোনিয়া আদি যদি লাগি থাকে কোনো ধৰণৰ বেমাৰ যদি লাগি থাকে তেনেহ'লে ছাগলীটোৱে কেতিয়াও পোৱালিক গাখীৰ দিব নিবিচাৰিব সো বেমাৰ আজাৰটো ঠিক থাকিলে ছাগলীটোৱে পোৱালিক গাখীৰ দিব সো হেতুৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব ছাগলীটোক আপোনালোকে কি কৰিব ট্ৰিটমেণ্টটো ল'ব ট্ৰিটমেণ্ট লোৱাৰ ফলত ছাগলীটোৱে পোৱালিক গাখীৰ দিব সো ইয়াৰ বাহিৰেও আৰু এটা কথা ক'ব বিচাৰোঁ যে ছাগলীয়ে যদি পোৱালি গাখীৰ দিব নিবিচাৰে তেনেহ'লে ছাগলী পোৱালিটোতো বাচিব লাগিব সো বচোৱাৰ কাৰণে আপোনালোকে কি হাতত ল'ব সো আমাৰ ঘৰুৱা এটা ব্যৱস্থা এটা হ'ল যে ছাগলীৰ পোৱালিটোক আপোনালোকে গৰুৰ গাখীৰ পানীৰ সৈতে মিহলাই পোৱালিটোক খুৱাব ঠিক আছে দিনত 3-4 বাৰমান খুৱালে 4-5 বাৰমান খুৱালে হৈ যাব পোৱালি সো আপোনালোকে ভিডিঅ'টো চাই আছে এনেদৰে ছাগলীৰ পোৱালিৰ গাখীৰ খুৱাব লাগিব তেনেহ'লে ছাগলীৰ পোৱালিটোৱে শকত হ'ব আৰু সুস্থ থাকিব ঠিক আছে ছাগলীৰ পোৱালিক গৰুৰ গাখীৰ পানীৰ সৈতে মিহলাই খুৱাব সো যেনেদৰে আধা লিটাৰমান গাখীৰত আপোনালোকে 1 গিলাচমান পানী মিহলাই ছাগলী পোৱালিক খুৱাই দিব তেনেহ'লে ছাগলী পোৱালিটো সুস্থ সবল শক্তিশালী থাকিব তাৰপিছত ডাঙৰ দীঘল হ'ব তো এইটোৱে আছিল ভিডিঅ'টোত যদি ছাগলী পোৱালিটোক যদি গাখীৰ দিব নিবিচাৰে আপোনালোকে এই ট্ৰিটমেণ্ট মানে এনেকুৱা ব্যৱস্থা ল'লে কেতিয়াও ছাগলী বাচ্চাটো মৰি নাযায় মানে গাখীৰৰ অভাৱত সো আৰু ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নেক্সট কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে কেনেকুৱা লাগিছে কি জানিব বিচাৰে আপোনালোকে কমেণ্ট বক্সত জনাই দিব সো আজি আপোনালোকৰ কাৰণে বিদায় দিছোঁ বাই বাই